नमस्कार लोकाश्रम एशियस चेनेल स्वागत जानसले आज आम एक नंग टेपथार गाँव श्रीजुत गजन बरार घर उपस्थित विशेषतः गाँवबासी हिसाब से घर उपस्थित तखेसले श्रीजुत गजन बरा देवर बहुत पौराणिक किसान साधु तखेर अंत थूप खा आसे साधुबी आजिले गाँवर दु एजन व्यक्तिक साधुबाक शुना से कि लिखित हिसाब से साधु प्रकाश हुआ ना सहेतु आज टक आसाम एच एस चेनेल श्रीजुत हेमंत शैकिया घर उपस्थित हुईर संचित साधु समज तखे आज प्रचार कर उद्देश्य कर आज घर उपस्थित आम श्रीजुत गजेन बरदेवक आम नमस्कार जानसूँ आम तक सचार कि आपुन साधु आपनर अंत थूप खा आपुन अनुग्रह कब निकी मोर इतना मोर अंतर साधु मैं प्राय एमाह मोर साधु अंत नार पास भल बे साधु तार मजद आसे तार भल ये बे यू कई जाने मैं पा गम पा मैं यू कथ साधु कल जाए मानुक क्या उपकार हम क्या हम ये ना मैं जैसा मेट्रिक दूँ लखीमपुर हेड क्लार्कर बैक तखे मास्टर को रिटायर हूँ तखे मैं किसु साधु कैसी कि मोर साधुबाक शलग लगे तखे मोक कैसे कि सन कथा यू ऊनस बाषट्ठी सन ऊनस नाम नाम तो मैं नजान ब्रजेन हेड क्लार्कर बैक बैक घर थे परीक्षा दिल मूँ सुधिले बोपाय तुम्हार अंतर कि साधु आसे मोर आता मैं एमाह पाँ साधु तुम इन साधु जाना मैं जाना ना कि तुम्हार साधु शुनी मैं बड़ सन्तुषित और तुम साधुबाक बहुत उपकार आसे बहुत उदाहरण आसे कम साधुबाक बड़ लगतियाल कथा किसान आसेबा आम साधु कौ आम कौ कि आम फुसुंगी साधु आम साधु कर्थ ना कि तुम साधुबाक अर्थ आसे गति के समय हलह तुम मैं सब लिखा ललोह और तुम मान नाम मैं प्रकाश कर दिलोहन तुम इतना जबले ऊला गए घर ले गई तुम एन बहित तुम साधुबाक लिखी दिबा और मैं तुम नाम प्रकाश करल नाना हेर मोर मैं हेरी गोल गति के लिखा तो नोले इन मजे समय उत्तर मैंने फुरी लाबा मोक कय कि मैं आज बहुत साधु मैं पहरी गई किसान मन नाय नक नक कि बड़ लाबा के करते मैं दूटा साधु सीतक कौ इतना मोर बयस आशी बस ये बयस मोर स्मृति शक्ति तो अलग ह्रास किसु किसु कथा पहरी जाऊँ कि कथा हल फूर्तर कथा आनंद कथा और मैं धर्मालोचन किसान धर्म धर्म उपदेश किसान शास्त्रीय साधु मैं जानूँ साधु शास्त्र साधु कब बहुत दीघल है और बहुत मोर एट साधु मैं कब मोर अंत दुदिन तीन दिन लग जाए कि दुदिन तीन दिन मानु बहि नारे बहि नारण साधुबाक नकते नकते मैं पहरी पहरी जाऊँ जे कि नाम अपना जानवर विचार आपुन प्रथम आज आम चेनेल आगत एटी साधु प्रथम आरम्भ कर सूखी हूँ साधुट नाम आस निक साधुटर नाम बरगरखिया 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 पीछे बरगरखिया हल किसान एन गाँव एजन माइकी मानु आधवा माइकी मानु आधवा माइकी मानु आता ला स्वामी ना ला तो तुली जाली हेरी खुआबे खुजी मिजी खुआ लगे बड़ कष्ट ला तो तुली जाली डांग दीघल कारण बड़ कष्ट तार पास राइज राइज सहानुभूति हल कि आम गाँव इनको एने जन दुखिया मानु आसे दुखिया ला आसे जीजनिये खुजी मांगी लोहपाल दी गए आम क्या नारे
তেতিয়া ৰাইজে বোলে নহয় কিবা এটা কৰিবলগীয়া হ'ল। ল'ৰাটো যদিও সৰু তেতিয়াহ'লে আমাৰ ইয়াত এই গৰখীয়াবিলাকৰ ওপৰত তাক এটা বৰ গৰখীয়া পাতি দিওঁ। সি গৰু ঘূৰাব নালাগে, সি বহিয়ে থাকিব, অন্যই গৰু ঘূৰাব, কিন্তু সি হুকুম দিব যে সেই গৰুটো সেইবিলাক গৈছে খেদি আন, হুকুম দিব। এইটো তেওঁ তাক বৰগৰখীয়া হিচাপে পাতি দিলে। তেতিয়া সি সেই বৰগৰখীয়া হিচাপে ৰাইজে তাক মানে কি হয় ডেইলি এটা ৰোজ দিয়ে খাবৰ কাৰণে, খাবৰ কাৰণে সেই ৰোজেই বুঢ়ীয়ে যেনিবা এই খোজা মোগা বাদ দিলে, বাদ দিয়া নাই, নাই যদিও মানে অলপমান ৰেহাই পাইছে, ৰেহাই পাইছে, ৰেহাই পাইছে। তেতিয়া এনেকৈ থাকোঁতে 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 গৰু চৰু ৰখোঁতে এখন নৈ কিনাৰত গৰু ৰখি আছে ল'ৰাবিলাকে। সেই নৈ নৈতে এপাহ বৰ ধুনীয়া মানে পাৰিজাত ফুল, এপাহ পাৰিজাত ফুলো উটি আহিছে। তেতিয়া বৰগৰখীয়াই ক'লে এই পাৰিজাত ফুলবিলাক দেখিছে কেনেকুৱা ধুনীয়া, বৰ ধুনীয়া লাগিছে, আনাচোন আনা চাওঁ, আনাচোন আনা। এতিয়া ইটো ল'ৰা যায় চৌ চৌ হয়, কিন্তু পাৰিজাত ফুলপৰা আঁতৰ হৈ গুচি যায়। আকৌ সি নোৱাৰে, আকৌ ইটো পঠিয়াই দিয়ে, তই যাচোন তই যা তই যা তই যা। এতিয়া সি যায়, সি গৈ চৌ চৌ হয়, কিন্তু আঁতৰ হৈ গুচি যায়। এনেকৈ এনেকৈ সকলোবিলাক ল'ৰাই আনিব নোৱাৰিলে, নোৱাৰিলে বৰগৰখীয়া বোলে বৰহ মই যাম। এইবিলাক বৰগৰখীয়া যেতিয়া গ'ল, বৰগৰখীয়া ওচৰত চাপি আহিলে ফুলজোপা, ফুলপাহ চাপি আহিলে, ফুলপাহ ল'লে, লৈ পেলাই সি ফুলপাহ দেখিলে বৰ ধুনীয়া। সি গধূলি গৈ মাকক ক'লে, যাই মই আজি গৰু চৰি থাকোঁতেনে নৈত এপাহ বৰ ধুনীয়া ফুলপাহ চোৱাচোন। অ' হয় পাই, বৰ ধুনীয়া, বৰ ভাল লাগিছে চাই। তেতিয়া বোলে আই কথা এটা হ'ল, ফুলপাহ তুমি থৈ দিয়া, কিন্তু ৰজা ঘৰলৈ নিদিবা দেই, ৰজা ঘৰ দিলে গণ্ডগোল হ'বও পাৰে, ৰজা ঘৰলৈ নিদিবা। তেতিয়া হ'ব হ'ব, পাছদিনাখন তাক খুৱাই বুৱাই লৈ গুচি গ'ল, গৰু চাবলৈ গুচি গ'ল। গৰু চাবলৈ যাওঁতে মাকে ভাবিলে এই ফুলপাহ ৰজাৰ আগত তিনিজনী ছোৱালী, তিনিজনী ছোৱালীৰ মাজত যদি ফুলপাহ কোনোবাজনীক দিওঁ মোক বহুত ভাল বস্তু দিব, আশা এটা। এইবিধ পেলাই ৰজা ঘৰলৈ লৈ গ'ল। সি মানা কৰিছিলে, পিতেকে মানা কৰিছিলে, কিন্তু সেই মানা নুশুনি পিতেক যেতিয়া গৰু চাবলৈ গুচি গ'ল, সি ৰজা ঘৰত বোলে ফুলপাহ দিলেগৈ, ডাঙৰজনী ছোৱালীক দিলে। ফুলপাহ দেখি চব ভগা কটা লাগিলে, ইজনী বোলে মোক চাওঁ চাওঁ, সিজনী বোলে চাওঁ চাওঁ, সিজনী বোলে চাওঁ চাওঁ, সিজনী বোলে মোক দিয়া। ডাঙৰজনী ছোৱালীয়ে ফুলপাহৰ সৌন্দৰ্যত কাকো চুবলৈকে নিদিলে, তাইহে ল'লে। লৈ পেলাই তাই জহা চাউল, সৌ মুগ দালি চালি, আলু কচু, তেল নিমখ এনেকৈ ভাড়াখিনি তাইক এটা বজাৰ দি পঠিয়ালে। সেইখিনি বস্তু আনিলে, আনি গধূলি লুটা ল'ৰা হেৰিলৈ আহিল, ঘৰলৈ আহিল। ঘৰলৈ আহিলতে জহা চাউল বনাইছে, ভাল ভাল দাইল বনাইছে, হেৰি কৰি গৈছে। তেতিয়া ল'ৰাটোৱে খাইছে, খাই পেলাই অ' আহে, বোলে কিয়, এ তইনো এইবোৰ জহা চাউল ক'ত পালি, ইমান ধুনীয়া ধুনীয়া শাক পাচলি ক'ত পালি, এ কি কৰিবি আৰু খাই, এই ফুলপাহ আমিনো কি কৰিম বাৰু, দেখিবলৈ বৰ ধুনীয়া হ'লেও আমিনো কি কৰিম, এই ৰজাৰ যে ছোৱালীকেইজনী আছে তাৰ ডাঙৰজনী ছোৱালীকে দিলোঁগৈ, দিলোঁ আৰু। এতিয়া সিহঁতৰ কঁহা জ্বৰ লাগিলে, কঁহা জ্বৰ লাগিলেও মই ডাঙৰজনী ছোৱালীকে ফুলপাহ দিলোঁ, তাই মোক এই জহা চাউল চহা চাউল এনেকৈ এটা মোক সিধা এটা দি পঠিয়ালে। সেয়াই অ' তুমি বৰ ডাঙৰ কাম কৰিলা আই, এইটোৰ পৰা সুখেই হ'বনে দুখেই হ'বনে ক'ব নোৱাৰি। গতিকে বা যি হ'ল যি নহ'ল বাৰু থাকোঁ, এইবুলি থাকোঁতেনে সিফালে ৰজাৰ ঘৰত যেতিয়া ছোৱালীকেইজনী কাজিয়া পচাৰ লাগি গ'ল, ইজনী বোলে মোক নিদিলে, সিজনী বোলে মোক নিদিলে, সিজনী বোলে মোক নিদিলে, কঁহা যোৱা লাগিল। ৰজাই সুধিলে কি হ'ল তহঁতৰ, বোলে বৰগৰখীয়া মাকে ডাঙৰ বাইদেউক ফুল এপাহ দিলে, এনেকুৱা ধুনীয়া ফুল আমাক চুবলৈকে নিদিয়ে, গতিকে তেনেকুৱা ফুল আমাক লাগে, নহ'লে ডাঙৰ বাইদেউ আমাক নিদিয়েই, গতিকে আমাক তেনেকুৱা ফুল আৰু দুপাহ লাগে। বাৰু তহঁতে মনে মনে থাক, মই ইয়াৰ সিদ্ধান্ত কৰিম, ব্যৱস্থা কৰিম। তেতিয়া ৰজাই ডাঙৰ গৰখীয়াৰ ওচৰলৈ দূত পঠিয়ালে, তই যা মাতিছে বুলি কওঁগৈ, ডাঙৰ গৰখীয়াক মাতিছে বুলি কওঁগৈ। তাই দূত গৈ পেলাই ক'লে যে বৰগৰখীয়া আছেনে, বোলে আছোঁ, বোলে তোমাক ৰজাই মাতিছে। তেতিয়া সি ভাবিলে যে মোৰ আৰু আয়ুসৰ চাউল গ'ল। তেতিয়া ক'লে আই এৰা, তোমাক মই দিবলৈ ফুলপাহ হাক দিছিলোঁ, তুমি দিলা,
দিলা যদিও এতিয়া সুখেই হয়নে দুখেই হয়নে মৰোৱেনে বাঁচোৱেনে তাৰ ঠিক নাই। ৰজাই মোক মাৰিছে যেতিয়া কিবা এটা ব্যৱস্থাটো কৰিব, মই যদি ফুল বিচাৰি মইতো ক'ৰপৰা দিম ফুলটো, আমাৰ ফুলৰ গছ চিনি নাপাওঁ, ক'ত কি আছে মই তাকো নাজানো, গতিকে মোক ফুলপাহ ক'ৰপৰা দিম, যদি ফুল দিব নোৱাৰোঁ ৰজাই মোক মাৰিও পেলাব পাৰে। আজি দেখা দেখি তোমাৰ লগত দেখা দেখি এয়াই, তুমি মোক মানা কৰিছিলা, মই তোমাক মানা কৰিছিলোঁ, তুমি ৰজাক দিলাগে, এতিয়া কি হ'ব কি নহ'ব ভাগ্যেহে জানে। মাকে দুখ কৰি পেলাই কান্দিছে, বোলে নাকান্দিবা, ভাগ্য যদি আছে হ'ব পাম, ভাগ্য যদি নাই তেতিয়াহ'লে তুমি সেইবোৰ চিন্তা নকৰিবা। এইবুলি ৰজাৰ ওচৰলৈ গ'ল, ৰজাৰ ওচৰলৈ গ'লে ৰজাক সুধিলে যে মহাৰাজ মোক মাতিছিলে, বোলে অঁ তোমাক মই মাতিছিলোঁ, কাৰণ তুমি এপাহ ফুল তোমাৰ মাৰে, তুমি আনি দিয়া ফুল এপাহ মাৰে আমাৰ ডাঙৰজনী ছোৱালীক দিলে, সেই ফুলপাহৰ পৰা আমাৰ এটাকেইজনীৰ মাজত কাজিয়া হ'ল, এতিয়া ইজনী ডাঙৰজনীয়ে এতিয়া সৰুকেইজনীক নিদিয়ে, সেই গতিকে কাজিয়াৰ কাৰণে এতিয়া মোক আৰু দুপাহ ফুল লাগে, ডাঙৰজনীয়ে পালেই আৰু সৰু সৰু এই সৰু দুজনীৰ কাৰণে দুপাহ ফুল লাগে, তুমি দুপাহ ফুল মোক আনি দিব লাগিব, নহ'লে তোমাক হাতী ঠেঙত দিয়া হ'ব। তেতিয়া সি ক'লে যে মহাৰাজ কথা এটা হ'ল নহয়, ফুলপাহ আচলতে মই গছ চিনি নাপাওঁ, ক'ৰ পৰা আহিছিলে নাজানো, নৈৰ সোঁততহে আহি আছিলে, গতিকে মোক সময় লাগিব, মই গছ চিনি পোৱা নিচিঙি আহিলোঁহেঁতেন, মোক সময় লাগিব। অঁ হ'ব, তোমাক মই এমাহলৈ সময় দিছোঁ, এমাহৰ ভিতৰত যদি তুমি ফুল আনি দিব নোৱাৰা তেতিয়াহ'লে তোমাক হাতী ঠেঙত দি মৰা হ'ব। এইবুলি ক'লোঁতে সি কান্দি কাটি মাকৰ ওচৰলৈ গ'ল, মাকক ক'লে আই মোৰ আৰু উপায় নাই, তোমাক মই দিবলৈ হাক দিছিলোঁ, তুমি ফুলপাহ ৰজাখত দিলাগে, তাৰপৰা এতিয়া মই এমাহৰ মূৰত যদি মই আকৌ দুপাহ ফুল দিব নোৱাৰোঁ তেতিয়াহ'লে ৰজাই মোক হাতী ঠেঙত দিব, গতিকে আজিয়েই তোমালোকৰ দেখা দেখি মই ফুলি নেপালে মই মৰিও যাব পাৰোঁ, কাৰণ ফুল ৰজাই মোক মাৰিবও পাৰিব, সেই গতিকে আজিয়েই তোমালোকৰ দেখা দেখি বা যিয়েই হওক ভগৱানকে শিৰত লৈ পেলাই মই ফুল বিচাৰি ওলালোঁ, তুমি ঘৰতে থাকা। এইবুলি সি সেই নৈৰ কিনাৰে কিনাৰে উজাই উজাই গৈ আছে, গৈ আছে, গৈ আছে, গৈ আছে, গৈ আছে, গৈ আছে, গৈ যাওঁতে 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 কোনো তেনেকুৱা ফুল দেখা পোৱা নগ'ল, গৈ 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 নৈলৈ এটা গধূলি সময় হ'ল, গধূলি সময়তে ক'ত থাকিব, মানুহ দুনো নাই, মানুহৰ সমাগম নাই, কিন্তু কা ক'ত থাকিব, হিংস্ৰ জন্তুৰ মাজত ঢেৰ হিংস্ৰ জন্তু থাকে হাবিৰ মাজে, নৈ কিনাৰত হ'লোঁ বা হাবি হেৰিলোঁ হাবি মাছ, গৈ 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 গধূলি সময়ত এটা লুলিঙীয়া বাছ ৰাস্তা এটা নৈলৈ অহা দেখিলে, সেই ৰাস্তাটোত ভাবিলে এইপিনে যে কোনোবা মানুহ আহে চাগে পানীজনী দিবলৈ, এইপিনে ৰাস্তাটোতে সি গৈ আৰু গৈ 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 এঘৰ মানুহ পালে, মানুহঘৰ ব্ৰাহ্মণ মানুহ, তেতিয়া সুধিলে ঘৰত কোন আছে, বোলে কি হ'ল আমিয়ে আছোঁ, তুমি ক'ৰ পৰা আহিছা, বোলে মই বৰ বহুত দূৰৰ পৰা আহিছোঁ, অ কি কাৰণে আহিলা, বোলে মোৰ বহুত কথা, তাৰপৰা কথা এটা হ'ল কি, এতিয়া ৰাতি হ'ল, মই এতিয়া থাকিবলৈ মোৰ আশ্ৰয় নাই, আপোনালোকৰ ঘৰতে মই থাকিম বুলি ভাবিছোঁ, থাকিবলৈ দিবনে চাগে ৰাতিটোৰ কাৰণে, তেতিয়া বোলে হ'ব হ'ব থাকা থাকা চিন্তা কৰিব নালাগে আমাৰ ঘৰতে থাকা বাৰু, এৰি পেলাই সেই বামুণ ঘৰতে ৰাখিলে, ৰাতি খুৱাই বোৱাই সুধিলে বাই এই তুমিনো ক'ৰ মানুহ, কি কথা, কেনেকৈ আহিলা, কি সুধিলে, তেতিয়া ক'লে যে দেউ মোৰ বৰ ডাঙৰ কথা, মই এখন ৰাইজৰ বৰগৰখীয়া আছিলোঁ, নৈ এই নৈখনেদিয়েই এপাহ ফুল ভুটিয়াই ফুটিয়াই গৈ আছিলে, মোৰ লগৰ যিখিনি মানে গৰখীয়া আছিলে সেই গৰখীয়াখিনিক মই আনিবলৈ কওঁতে তেওঁলোকে আনিব নোৱাৰিলে, ফুলপাহ আঁতৰি যায়, মই যেতিয়া গ'লোঁ ফুলপাহ নিজে চাটি আহিলে, গতিকে মই ফুলপাহ নি মোৰ বুঢ়ীক দিলোঁগৈ, আই ক'লোঁ ৰজাঘৰত নিদিবলৈ, কিন্তু বুঢ়ীয়ে ফুলপাহ দেখি ৰজাঘৰত কিবা কিবি পাম বুলি পেলাই আশাত ৰজাঘৰত দিলেগৈ, এতিয়া ৰজাই তেনেকুৱা ফুল আৰু দুপাহ যদি মই দিব নোৱাৰোঁ মোৰ এমাহৰ ভিতৰত তেতিয়াহ'লে মোক হাতী ঠেঙত দি মাৰিব কাটিব মাৰিব মাৰিব মাৰিব, গতিকে মই ফুল বিচাৰি বিচাৰি সেয়া ইয়াত পালোঁহি, এতিয়া ক'ত পাম ফুল, কি কৰিম, ক'ত থাকিম, কি কৰিম, মই এতিয়া ভাবিয়ে পোৱা নাই, ৰবা ৰবা তুমি ফুল পাব পাৰা, তোমাৰ যি ভাগ্য কপালত যদি তোমাৰ লিখন আছে তুমি ফুল পাবও পাৰা, মই তোমাক বুদ্ধিৰে দিওঁ, বোলে কি বুদ্ধি,
তুমি আজি ৰাতি কোনো ক'ত নুঠোঁতো নেই দুংমুকালি সময়তে আমাৰ ঘাটটো হৈ আছোঁ আমাৰ ঘাটটোত স্বৰ্গৰ অপেশ্বৰীবিলাকে গা ধুৱে সেই স্বৰ্গৰ অপেশ্বৰীবিলাকে গা ধুৱে তেওঁবিলাকৰ ভিতৰত কোনোবা এজনী চাগে খোপাত সেই পাৰিজাত ফুল আহিছিলে সেই পাহে তুমি পালা গতিকে এতিয়া স্বৰ্গৰ বাহিৰে ইন্দ্ৰৰ স্বৰ্গৰ বাহিৰে তুমি পাৰিজাত ফুল ইয়াত বিচাৰি নোপোৱা গতিকে তোমাক মই বুজিটা দিছোঁ আমাৰ এই ঘাটটোত অপেশ্বৰীবিলাকে গা ধুৱে তেওঁবিলাকে উলংগত হৈ গা ধুৱে মানুহটো নাই নহয় মানুহটো নাই কাৰণে উলংগত হৈ গা ধুৱে কানি কাপোৰবোৰ তেওঁবিলাকে পাৰতে থয় থৈ পেলাই গা ধুই থাকে তুমি কোনো ক'ত নুঠোঁ নেই তুমি যাবা গৈ পেলাই মনে মনে জপাতলত লুকাই তুমি তেওঁবিলাকে যেতিয়া গা ধুবলৈ লাগিব তুমি কানি কাপোৰ লাহেকৈ লুকাই থৈ দিবা লুকাই থ'লে তেওঁবিলাক গা পা ধুই আহি তেতিয়া কানি কাপোৰ নাপাই পেলাই সুধিব যে কি হ'ল আমাৰ কণী কাপোৰ ক'লে নিছে উলিয়াই দিয়া উলিয়াই দিয়া উলিয়াই দিয়া তেতিয়া তুমি নামাতিবা তাৰপিছত আকৌ ক'ব যে আমাৰ কানি কাপোৰ কোনে লুকাইছে উলিয়াই দিয়া এই তোমালোকে তুমি তেতিয়াও নামাতিবা তাৰপিছত ক'ব যে আমি তিনি সত্য খাইছোঁ যি লাগে তাকে দিম গতিকে কানি কাপোৰখিনি উলিয়াই দিয়া কোনে নিছা তেতিয়া তুমি তেতিয়া কানি কাপোৰ উলিয়াই দিবা দি পেলাই তোমাৰ কথাটো ক'বা কি ক'বা যে তোমাৰ তেওঁবিলাকৰ সৰুজনী ছোৱালীক তোমালৈ বিয়া দিবলৈ ক'বা এইবোৰ ক'বা তেতিয়া কাৰ পেশ্বৰী কিজনী সৰুজনী ছোৱালী ভনীয়েক ভনীয়েকক ভনীয়েকক মানে তেওঁক বিয়া দিবলৈ ক'বলৈ কৈছে যেনিবা বামুণে সুধি দিছে বৰগৰখীয়ালে এইবুলি তেওঁবিলাকে কি হ'ল এই কানি কাপোৰ দিলে কুতিয়ক ক'লে যে তোমালোকে সত্য কৰিছা মই যি খোজোঁ তাকে দিবানে বোলো অঁ তাকে দিম এয়া কানি কাপোৰ আমাক দিয়া তেতিয়া কানি কাপোৰবিলাক দিলে তেওঁবিলাকে পিন্ধিলে পিন্ধি তেওঁবিলাকে যাবলৈ ওলালে যাবলৈ ওলালে তেতিয়া বৰগৰখীয়াই ক'লে যে কি হ'ল তোমালোকে মই যিটো বিচাৰিছোঁ দিম বুলি কৈছিলা এতিয়া দেখোন তোমালোকে যাবলৈ ওলালা বোলো অঁ বা হ'ব এই বাঁহীটো এটা সৰু বাঁহী এটা দি দিলে এই বাঁহীটো লোৱা এই বাঁহীটো তুমি ৰাতি বজাই দিবা বজাই দিলে আমি তোমাৰ ওচৰত পামগৈ আৰু তুমি ৰাতি ভাত নাখাবা আমি নিয়া আহাৰ খাবা আমি যিটো আহাৰ নিম সেই আহাৰ তুমি খাবা খাই বৈ আমি ফূৰ্তি ফাৰ্তা কৰিম আৰু গুচি আহিম তুমি বাঁহীটো তুমি মাজৰাতি বজাই দিবা তেতিয়া আমি গুচি যাম সৰুলৈ এইবুলি পেলাই সি বাঁহী এটা দিলে বাঁহীটো লৈ আহিল আহি পেলাই বামুণৰ ঘৰ পালেহি বামুণে ক'লে বোপাই পালানে হ'লনে কামটো তেতিয়া বৰগৰখীয়াই ক'লে এৰা এই হোৱাই নোহোৱাই মাজতে হ'ব দিয়া কি কৰিবা আৰু ভাগ্যত যি আছে সেইটোৱে হ'ব আৰু তুমি আৰু বেজাৰ নকৰিবা ভাবিলে বামুণে কি নাপালে ভাগ্যত যি আছে সেইটোহে তুমি বেজাৰ নকৰিবা ইমানে বাঁহীটো পালো বুলি নক'লে নাই কোৱা ৰাতি বামুণে ভাত পানী বনাই মেলি ক'লে ৰূপাই ভাত কিমান খোৱা তেতিয়া সি ভাত নাখাওঁ বুলি ক'লে যে দেউ মই ভাত নাখাওঁ তেতিয়া বামুণে ভাবিলে ই সম্ভৱ মানে নেপালে ফুল নেপালে নোপোৱা বেজাৰতে সি ভাত নাখাওঁ বুলি কৈছে আৰু পাই তুমি কেলেই তেনেকৈ কৈছা খোৱা মৰিলেও মৰিবা তৰিলেও তৰিবা খাই বহি মানুহ জীয়াই থাকিবা তুমি শোক কৰি চিন্তা কৰি কি পাৰ পাবা সেই গতিকে খোৱা কেইটামান খাই বৈ শোৱা নহ'লে তোমাৰ টোপনি নাহিব নহয় সেইফালে নহয় দেউ আপোনালোক খোৱাওকৈ মোক খাবলৈ মন যোৱা নাই মই নাখাওঁ তেতিয়া বামুণে বামুণ বামুণীয়ে বৰ দুখ কৰি তেওঁ যেতিয়া ভাত নাখালে দুখ মনে থাকিল থকাত ৰাতি সি শুই আছে বামুণ বামুণী ভাবিলে যে ৰাতি শেষ ৰাতি বামুণ বামুণী টোপনি আহি বুলি ভাবিলে বামুণ বামুণীয়ে আকৌ তাৰ বেজাৰতে টোপনি অহা নাইকিয়া সিনো কি হ'ল কেলেই এই দুখীয়া অকণমান যোৱাটো এনেকুৱা এই অৱস্থা হ'ল তাৰ বেজাৰতে বামুণ বামুণীয়ে টোপনি অহা নাই এনেই শুই আছে সি ভাবিলে যে বামুণ বামুণী টোপনি আহিলে এইবুলি পেলাই সি লাহেকৈ বাঁহীটো বজাই দিলে যেতিয়া বাঁহীটো পিটকৈ বজাই দিলে এই অপেশ্বৰীবিলাক আহি পেলাই পাই গ'লে গোটেইখন দিন যেন পোহৰ হৈ পৰিল তেতিয়া বামুণ বামুণীটো আচৰিত এইখন কি আকৌ এইখন কোনো পোহৰ হৈ পৰিল নহ'ল তাৰপৰা বেৰৰ জোলঙাই দি চাইছে অপেশ্বৰী অপেশ্বৰী ই ফুল পালে ই ফুল পাব এইবিলাক বামুণী বামুণীয়ে চাই আছে অপেশ্বৰীখিনিয়ে তাৰপৰা
মানে পায়স লৈ আহিছে। সেই খাবলীলা খালে, খাই বৈ সেই আটাইকেইজনীয়ে তাৰ লগত নৃত্য গীত কৰিলে। কৰাৰ পিছত বা সি সি অৱশ্যেকেইজন গুচি গ'ল। পাঁচদিনা ৰাতিপুৱা সিও ঘৰলৈ আহিলে, ঘৰলৈ আহি আছে সি আছে সি আৰু তাক ঘৰত দেখুওৱা নাছিলে নি বামুণ বামুণে কেনেকৈ দেখিলে? বামুণ বামুণে সি ৰাতিহে দেখিছে, ৰাতি চাইহে আছে, ৰাতি চাইহে আছে। পাঁচদিনা ৰাতি পোৱালি যেতিয়া সি ক'লে যে দেউ আপোনালোক থাকক আৰু মই যাওঁ, তেতিয়া বামুণ বামুণীয়ে ক'লে বাৰু উপায় যোৱা, বেজাৰ চেজাৰ নকৰিবা, কপালত যি আছে সেইটোৱে হ'ব, বেজাৰ কৰিব নালাগে আৰু এইটো ক'লে সি ঘৰলৈ গুচি আহিলে। গুচি আহি আছেহি ৰজাই দেখিলে, বৰগৰাকী আহিলে, কোনোবাই ক'লেগৈ লগুৱাই যে মহাৰাজ বৰগৰাকী আহিছে, ঘৰতে আছে। তেতিয়া জানো যা ফুল আনিছে নাই খবৰ লগে। তেতিয়া আকৌ ৰজাৰ বিষয়ে দুটবিলাকে গৈ পেলাই সুধিলেগৈ যে বৰগৰাকীয়া ফুল পালে নাই, ৰজাই সুধিছে। তেতিয়া বৰগৰাকীয়া একদম দমত কৰি দিলে যে কি হ'ল ৰজাই ইমান তৎনিকীয়া হ'লনে, মোকতো এমাহলে সময় দিছিলে, এমাহটো হোৱাই নাই, যে কি দৰকাৰ মোৰ ফুল ফুল ফুটিবলৈ, মই এমাহৰ ভিতৰত যদি নিদিওঁ তেতিয়া ৰজাই মোক হাতী চিঙত দিব, আকৌ এতিয়াতো এমাহ হোৱাই নাই, এইবিলাক ধমধমনি লগাই পঠিয়াই দিলে। তেতিয়া সিহঁতে এইবিলাক কথা ক'লেহি যে মহাৰাজ বৰগৰাকীয়ে বৰ বাহাদুৰী, কথা ক'বই নোৱাৰি, খং খাই উঠে একেবাৰে। অঁ থাক থাক, তাৰ মৰিবলৈ বেছিদিন নাই, মৰিবলৈ বেছিদিন নাই, সেই গতিকে তাৰ যাব হৈছে, সেই গতিকে ইমান দমদমাই আছে। থাকিল থাকিল এসপ্তাহমান, মানে এমাহ হ'বলৈ এসপ্তাহমান বাকী আছে, তেনে সময়তে তাৰো মনটো খুব হৈ আছে, ফুল পাবা পাম বা নাপাম, ফুলৰ কথাটো সি উল্লেখ কৰাই নাই। তাৰ এদিন ৰাতি সেই তেনেকৈ বাঁহী বজাই দিওঁতে যেতিয়া সেইবিলাক আই পোৱালিবিলাক আহিলে, আহিলে তেতিয়া কথাটো সি ক'লে যে এটা কথা হ'ল, তোমালোকক মই যে বিচাৰিলোঁ কেলৈ বিচাৰিছিলোঁ জানানে? বোলে নাজানো নহয়, যে এনেকুৱা তেনেকুৱা কথা, এই নৈত গোচৰত গৈ চুৱাই থাকোঁতেনে এবাৰ ফুল গৈছিলে, সেই ফুলপাহ মই মাক মানা কৰা স্বত্বেও ৰজাক দিলে, ৰজাই এমাহৰ ভিতৰত যদি ফুলপাহ মই দিব নোৱাৰোঁ, খোৱাও দুপাহ ফুল দিব নোৱাৰোঁ, মই হাতী টেঙত দিব, এতিয়া এমাহ হ'বলৈ আৰু বেছিদিন নাই, মাত্ৰ এসপ্তাহ আছে, গতিকে সেই ফুলপাহ ক'ত পাম, কি কৰি কি কৰিম, কেনেকৈ পাম, সেই কথাটো আমাৰ কোৱা, সেইটো কাৰণেহে তোমালোকক মই ভৰষণীক মই মানে বিয়া কৰিবলৈ বিচাৰিছিলোঁ। তেতিয়া সিহঁতে চিন্তামিল হৈ পেলাই ক'লে যে এটা কথা, সেই ফুলপাহ পাবলৈ বৰ দুৰ্লভ, নোপোৱা, সেইপাহ ইন্দ্ৰৰ স্বৰ্গতহে থাকে, পাৰিজাত ফুল। আমাৰ আমি ইন্দ্ৰৰ ওচৰত আগত আমি নৃত্য গীত কৰোঁতেনে কেনেবাকৈ ফুল এপাহ আমি খোপাত লৈ পেলাই গৈছিলোঁ কোনোবাজনীয়ে, যোৱাতেনে সেই ফুলপাহ ওপঙি গ'ল, গতিকে তাকে তুমি পালা, এতিয়া সেইপাহ ফুল ক'ত পাবা, আমিতো পাৰিজাত ফুল ছিঙিব নোৱাৰোঁ, আমাকতো সেইবোৰ অধিকাৰ নাই, গতিকে তুমি পাৰিবা পাৰিজাত ফুল ক'ত পাবা, বা যেই হওক আমি বুদ্ধি এটা দিওঁ। বোলে কি বুদ্ধি? যে যিদিনাখন দিন পৰিব সেইদিনাখন ৰাতিপুৱা পদূলিৰ মূৰতে তেওঁ হেৰি এখন সাত কলহ, সৰু ছোৱালী হতুৱাই সাত কলহ পানী গোটাই থ'ব, আৰু পদূলিৰ মূৰতে তামোল পিয়াখন পাৰি পানীখিনি গোটাই তাতে তাই সেই তাতে দাড়ি মূৰ নখ চখ সব ক্লিয়াৰ কৰিব, চফা কৰিব, চফা কৰি সেইবোৰ কৰি মেলি তেওঁ ইন্দ্ৰৰ নাম স্মৰণ কৰি অন্তৰত সেই সাত কলহ পানী ঢালিব, কোনে ঢালিব, হেৰি বৰগৰাকীয়ে ঢালিব, ইন্দ্ৰৰ নাম স্মৰণ কৰি ঢালিব, ঢালিলেই তেতিয়া তেওঁ গাৰ চিটিকণে যিমানবিলাক পানীৰ চিটি কণা উফৰি উফৰি যাব, সিমান একোপা একোপা পাৰিজাত ফুল হ'ব, এইটোকে উপায় দিলে, এনেকৈ তুমি কৰিবা, তাৰ বাদে আমি অনুপায় দিব নোৱাৰোঁ, আমি পাৰিজাত ফুল তুমি গছৰ পৰা চিঙি আনি দিবই নোৱাৰোঁ, তুমি ইন্দ্ৰৰ নাম স্মৰণ কৰি অন্তৰতে তুমি ভগৱানক স্মৰণ কৰি এই তুমি সেই তেনেকুৱা কাম কৰ্মখিনি কৰিবা, তেতিয়া পাৰিজাত ফুল পাবা। এইটো কোলত থাকিল থাকিল দিন যেতিয়া পৰিল, ৰাতিপুৱাই গৈ ৰজাৰ বিষয়ে পঢ়ি পালেগৈ যে ফুল লাগে ফুল লাগে, ৰহ ফুল দিম নহয়, কেনেকৈ ইমান উৎপাত কৰিছ, ফুল দিম ৰহ অকণমান ৰহ, তাৰপৰা সিহঁতে আৰু ভাৰ ভেটি লৈ মানুহ গৈ পেলাই পালে আছেগৈ আৰু, সি দাড়ি খুৱাইছে,
নখ কাটিছে, নখ খুৰকিয়াইছে, দাঁত খুৰকিয়াইছে, এইবোৰ আলম বিলম কৰি হেৰি কৰি আছে। তেনেকৈ কৰি থাকোঁতে থাকোঁতে দুপৰ হ'ল। মানুহবিলাক আৰু মানে যিবিলাক ৰজাৰ যিবিলাক মানে চাকৰ আছিলে, ফুল নিবলৈ আহিছিলে, সেইবিলাক আৰু মানে আমনি লাগিছিলে। আমনি লাগি কিছুমান গৈ ৰজাক কৈছেগৈ যে মহাৰাজ, সেইটো বোলে ইমান ভেম, ইমান হেৰি, তাৰ যিবিলাক দাড়ি খুৱাইছে, দাড়ি খুৱাওঁতেনে এপৰ, নখ কাটোঁতে এপৰ, নখ খুৰিকাওঁতেনে এপৰ, দাঁত খুৰিকাওঁতেনে এপৰ, এইবোৰ বোলে আমলম আলম বিলম কৰি আছে। আমাৰ মানে তেতিয়াকৈ আহিছে তাত, তেতিয়া ৰজাবিলাক হ'ব বাৰু দে, তাৰ মৰিবলৈ সময় হৈছে, সেইকাৰণে তাই দূৰ পুৱাইছে, তহঁতে থাকচোন বাৰু, কি কৰে কৰি থাক, তহঁতে চাই থাক। এনেকৈ থাকি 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 সি চব ঠিক ঠাক কৰি লৈ দাই নখ কাটি সি ইন্দ্ৰক জপ কৰিছে। ইন্দ্ৰক জপ কৰি তাৰে পানী মূৰত ঢালিছে, ঢালি যিমানেই তাৰ গা যিমানেই চাইছে, চিটিকনি পৰিছে, সিমানেই একোপা সোপা ফুল হৈছে। ফুল পৰোঁতে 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 তাই গোটেইটো ফুলেৰেই সি ঢাক খাই গৈছেগৈ। ইভেন যেতিয়াই ফুল পাইছে সেই ৰজাৰ যিবিলাক বিষয়া, সেইবিলাকে ধুমধাম ফুল আৰু একদম পাছে পাছে হৰাই হৰে ভাৰে ভাৰে কৈ আহি আছে। ৰজাই বোলে, আৰে ইমানবোৰ ফুল ক'ত পাইছ, ক'ত খুব কেনেকৈ আনিলে? এই মহাৰাজ, তাৰ কথা কি ক'ব, তাৰ জানো কি হৈছিল, কি কেনেকৈ কি হৈছে, আৰু ভগৱানৰ লীলাই নে কিয়েই নে, সেইবিলাক গা ধুইছে, সেইবোৰ চাফ চিকুণ কৰি গা ধুলে, গাৰ পানী যিমানেই চিটি কৰি উফৰি পৰিছে সিমানেই ফুল হৈছে। কেনেকৈ হৈছে কি হৈছে আমি নাজানো আৰু। তই ৰজাই বোলে, হ'ব হ'ব হ'ব, ইমানবোৰ ফুলৰ দৰকাৰ নাই, তহঁতে ফুল আনিব নালাগে, ফুল হ'ব নালাগে, আৰু তহঁতে বৰগৈশাক মাতছে বুলি কওঁগৈ, বৰগৈশাক তহঁতে মাতছে বুলি কওঁগৈ। তাৰপিছতে সেই গ'ল, গৈ পেলাই ক'লে যে বৰগৈশাক আপোনাক ৰজাই মাতিছে। তেতিয়া বোলে, হ'ব বাৰু যা মই যাম। এৰি পেলাই খোলে, খুলিলে সি গা পা ধুই খাই বৈ ৰজাৰ ওচৰলৈ গ'ল। ৰজাক ক'লেগৈ যে মহাৰাজ, মোক মাতিছিলে, কিয় মাতিছিলে, আপোনাকতো ফুল পালেই, মোৰতো দৰকাৰেই নাই, আৰু এতিয়া মোক কি দৰকাৰ আছে, আপোনালোকে ফুল দিলোৱেই, আকৌ মোক কেলৈ মাতিছে? বোলে, নহয় তই বাৰু এই ইমানবোৰ ফুল কেনেকৈ পালি, তই গা ধুতনি যে পালি, ওলাইছে ওলাইছে ফুলবিলাক, ক'ৰ পৰা ওলাইছে, কি কথা, কি বতৰা, কেনেকৈ পাইছ? তেতিয়া সি ক'লে যে মহাৰাজ, এইবোৰ ভাগ্যৰ কথা, মই ফুলগছ দেখা নাই, ফুল চিনি নাপাওঁ, কিন্তু এইবোৰ হ'ল স্বৰ্গৰ পাৰিজাত ফুল। মই ফুল বিচাৰি বিচাৰি যাওঁতে যাওঁতে সেই ঘটনাটো ক'লে যে বামুণৰ ঘৰ পালোঁ, বামুণে মোক উপদেশ দিলে, সেইমতে অপেশ্বৰীৰ লগত হেৰি কৰি যোগাযোগ কৰি মই এই ফুলখিনি পালোঁ। তেতিয়া ৰজাইটো আচৰিত, ইটো বহুত হেৰি কৰিলে। তেতিয়া ৰজাই ক'লে যে, বা হ'ব, তোৰ কৰ্মত মই সন্তুষ্ট হৈছোঁ, তই যিখিনি কাম কৰিলি তো মই সন্তুষ্ট হৈছোঁ, গতিকে মোৰ ডাঙৰজনী ছোৱালীক তোলৈ মই বিয়া দিছোঁ, তোৰ খৰচ বৰচ নালাগে, সকলো খৰচ বৰচ মোৰ, মই মই মোৰ, কিন্তু তই ডাঙৰজনী ছোৱালী আজিৰ দিনৰ ভিতৰত আজিয়ে বিয়া, আজিয়ে বিয়া হ'ব। তেতিয়া সি বোলে, হ'ব আৰু, আপোনাৰ যি হেৰি গৈছে আৰু মন গৈছে, হ'ব বিয়া। এইবিলাক সেইদিনাখন যেনিবা বিয়াৰ ধুমধুম দানধম লাগিলে, ৰজাই ইঘৰটো সিঘৰটো দানধম বিয়াৰ হেৰি হৈ গ'ল। তাৰপিছত ৰজাৰ ফালৰ পৰা যেনিবা এটা হাতী দিছে তাক দৰাই আহিবলৈ, সেই হাতীতে উঠি পেলাই যেনিবা সি আহিছে, আহোঁতেই তাৰ মানে সেই হেৰি বাঁহীটো যিটো এটা সৰু বাকচ, এটা সৰু বাকচ তাত বাঁহীটো থাকে, সেই বাঁহীটো সি তাইটো লৈ যাবনে, কচত দৰা হৈ পেলাই কচত লৈ যাবনে? তাই বিশ্বাসী এজন মানুহক ক'লে যে, তুমি এই বাকচটো আকৌ নকৰিবা দেই, এইটো তোমাক দিছোঁ, তুমি মোৰ হুম চুম হুচত তেতিয়া তুমি মোক দি দিবা, এতিয়া তুমি লৈ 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 পেলা। তেতিয়া এইবিলাক লৈ গ'ল, নি আছে নি আছে, এই যিটোৱে বাঁহীটো তাক দিলে, সি ভাবিলে এইটো বাকচটো দেখিবলৈ বৰ ধুনীয়া দেখোন, ইয়াত বা কি আছে, সি খুলি চালে, দেখিলে বাঁহী অকণমানি বাঁহী এটা আছে, অ' এইটো বাঁহীটো ইমান অকণমানি বাঁহী, এইটো চাগে বজাবলৈ কেনেকুৱা হ'ব, এইবিলাক বজাম বুলি পেলাই মুখৰ ওচৰলৈ দিলে, নাকৰ নিশ্বাসতে বাঁহীটোৱে পিটকে বাজি দিলে। যেতিয়াই বাঁহীটো পিটকে বাজিলে, তেতিয়া অপেশ্বৰী বুলি গোটেই সোপা আহি পালেহি, পাই পেলাই সেই বাঁহী চাহী চব কাঁহি লৈ গুচি গ'ল। তেতিয়া সি ওপৰৰ পৰা হাতীৰ ওপৰৰ পৰা দেখিলে মোৰ বাঁহীটো লৈ গুচি গ'ল অপেশ্বৰীয়ে, সি হাতীৰ পৰা জাপ মাৰি আৰু সি আকৌ লৰ মাৰিলে আৰু, ইয়াত বিয়া চিয়া বাদ দিলে আৰু, বিয়া দি হৈ বামুণৰ ঘৰ পালেগৈ, আকৌ বামুণৰ ঘৰ পালেগৈ, বামুণৰ ঘৰ ক'লে বামুণৰ ঘৰতে থাকিলে,
বামুণে চিনি পাই গ'ল তেওঁ কৈছে যে গতিকে মোৰ অফিচৰ এইকেইজনী কাৰণে লগ পাব লাগে সেইকাৰণে মই আকৌ ইয়ালৈ আহিলোঁ বা হ'ব যোৱা তেতিয়া সি আকৌ সেই কানি কাপোৰ লুকালে কানি কাপোৰ লুকোৱাৰ পিছত অফিচৰ এইকেইজনে সুধিলে সৎ খালে যে কোনে নিছে কোনে আমাৰ কানি কাপোৰ উলিয়াই দিয়া আমি তোমাক হেৰি কৰি দিম যিলৈকে তাকে দিম এই কলত অপেশ্বৰীকেইজনী সি কানি কাপোৰ উলিয়াই দিলে অপেশ্বৰীকেইজনীয়ে ওলালে তেতিয়া কৈছে যে তোমালোকৰ সৰুজনী ছোৱালীটো মোক দিছিলা আকৌ তোমালোকে কেলিয়াই লৈ আহিলা ল তোক বাঁহীটো দিছিলোঁ তোকহে দিছিলোঁ আমি আনক দিয়া নাই নহয় তই লোকক কেলি দিবি বাঁহীটো লোকক দিয়াৰ কাৰণে আমি বাঁহী চাহি লৈ গুচি আহিলোঁ বোলে এতিয়া আৰু মনটো বাদ দিয়ক আৰু এতিয়া মোক আৰু বাঁহীটো মোক দিয়ক আৰু তেতিয়া বাৰু দিছোঁ বাৰু বাঁহীটো দিলেও তই এনেকুৱা কাম নকৰিবি লোকৰ হাতত বাঁহী নিদিবি এইবুলি পেলাই তাইক বাঁহীটো দিলে বাঁহীটো দিলে বাঁহী দিলত সি বাঁহী লৈ পেলাই আকৌ ঘৰলৈ আহি আহিছে ঘৰলৈ আহোঁতে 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 এখন গাঁও পালেহি গাঁও পাওঁতে তাতে যেনিবা এনামধাৰ হ'ল সি তাতে ক'ত থাকিম কি কৰিম এঘৰ মানুহত সোমালে সোমাই পেলাই ক'লে যে হেৰি নহয় আপোনালোকৰ মোক থাকিবলৈ জেগা অকণ দিব পাৰিবনে ৰাতিটোৰ কাৰণে মানুহঘৰে আকৌ অচিনাকি মানুহ দেখি ভয় কৰিলে জানোচা কিন্তু ডকাইত চকাইত হ'ব বা কিবা কিবি হেৰি কৰিব নাই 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 আমাৰ ঘৰত থাকিব নোৱাৰা যোৱা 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 আমাৰ ইয়াত থাকিব নোৱাৰা যোৱা এয়া সি বোলে নহয় মই এতিয়া ক'ত থাকিম মোৰ এটা আশ্ৰয় এটা লাগে আপোনালোকৰ ঘৰতে মই অকণমান থাকোঁ মোক দিয়ক থাকিবলৈ তেতিয়া বোলে নাই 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 ইয়াত থাকিবলৈ দিব নোৱাৰোঁ তাৰপৰা যদি আপোনালোকৰ ঘৰ ভিতৰত থাকিবলৈ দিয়ে আপোনালোকৰ খেৰ ঘৰতে শুই থাকোঁ ৰাতিটো দিবনে এই কি কৰি থাক আমাৰ ভিতৰত সোমাব নিদিওঁ হ'লেতো এইবিলাক দৰঘৰ মাৰি ভিতৰত সোমাল সি সেই খেৰ ঘৰতে থাকিলে খেৰ ঘৰতে থাকি থাকিলে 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 মানুহজনী যেতিয়া শুলে মানুহজনী শুলত সি বাঁহীটো আকৌ বজাই দিলে বাঁহীটো বজাই দিলত আকৌ অপেশ্বৰীকেইজনী গৈ পালেগৈ পালেগৈ পালত এতিয়া দিন যেন হৈ পৰিল পোহৰ হৈ পৰিল তেতিয়া গৃহস্থ ঘৰে দেখিলে জুপি জাপি এইখন কি কথা বাঁহীটো বজাই দিয়াৰ লগে লগে এইখন অপেশ্বৰী আহি গ'ল এনেকুৱা হ'ল তেনেকুৱা হ'ল অ' এইটো কোনোবা দেৱতা নেকি বাৰু এইটো কেনেকুৱা ধুনীয়া বাঁহীটো বাঁহীটো মাতটো ধুনীয়া শুল শুললিত তাৰপৰা সেই অপেশ্বৰীকেইজনে তাক খুৱাই বুৱাই আকৌ নাচ গান কৰি অপেশ্বৰীকেইজনী গুচি গ'ল ৰাতি পুৱাল ৰাতি ক'ত পোৱাল ক'ত নোপোৱালতে গৃহস্থ যেনিবা দুৱাৰখন মেলি ওলাই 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 তাৰ ওচৰ পালেগৈ আপুনি আপোনাক আপুনি আগতে ভাবি চিনাই নাছিলোঁ নহয় আপুনি বুলি পেলাই আহক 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 এই আজি ৰাতিটো তাতে থাকিলে আমি আৰু বৰ কষ্ট পালোঁ দেই আমি বৰ দুখ পাইছোঁ আপুনি আপোনাক চিনি নাপালোঁ আহক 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 এই চাহ অকণমান খাই যাওক চাহ অকণমান সি বোলে মই চাহ নাখাওঁ মই যাওঁ এই নহয় নহয় আহকচোন আহক আমি ৰাতিখন আপোনাক চিনিবই নোৱাৰিলোঁ গতিকে কি কথা কি বতৰা আমি আৰু দূৰ অচিনাকি মানুহ আমি আৰু ইয়াত বৰকৈ থাকিবলৈ দিবলৈ ভয় লাগে সেই গতিকে আহক আহক ভিতৰলৈ আহক তাৰপৰা সি ভিতৰলৈ গ'ল গ'লতে গা পা ধুল দিলে চাহ জলপান দিলে দিলে খাই বোলে খালে বোলে খাই বৈ তেতিয়া ক'লে যে আপোনাৰ এটা বাঁহী এটা আছে নহয় বোলে অঁ আছে কথা এটা হ'ল আমি কথা এটা কওঁ আপুনি মানিবনে বাৰু বোলে কি সিহঁতেও গম পায় মানে ৰাতিও দেখিলে নহয় ৰাতি চাইছে নহয় আমি কথা এটা কওঁ আপুনি মানিবনে বাৰু বোলে কি হ'ল মোৰ এটা বস্তু আছে মোৰ এটা বস্তু আছে কি মই এডাল ৰছী আৰু এডাল টোকোন টোকোনডাল ৰছীডাল যদি কওঁ ধৰ লেজু আপোনাৰ দহটাই খেদি আহক চব বান্ধি পেলাব মা টোকোন বুলি কৈ দিলে টোকোনডালে উদ্ধাৰি উদ্ধাৰি তেওঁ পিটিব এনেকুৱা বস্তু এটা আছে গতিকে আপুনি ফুৰি ফুৰা মানুহ আপোনাক সেইটো দৰকাৰ বাঁহীটো আপোনাৰ বিচাৰ আৱশ্যক নাই আপুনি য'ত ত'ত ফুৰে ফুৰি মানুহ যেতিয়া আপোনাক সেই বস্তুটোহে দৰকাৰ গতিকে সেই বস্তুটো মই আপোনাক দিওঁ আপোনাৰ বাঁহীটো মোক দিবনে তেতিয়া বাৰু হ'ব চাওঁ বাৰু বস্তুটো সেই সেইটো হ'ল আকৌ ধৰ লেজু মাৰ টোকোন ধৰ লেজু বুলি ক'লে লেজুলে ধৰিব যিমানেই মানুহ নহওক বান্ধি পেলাব মাৰ টোকোন বুলি ক'লে টোকোনডালে গোটেই উঠে উঠিয়ে চব মানুহ একদম গিয়াই দিব তাৰপিছত বস্তুটো আনিলে এইটো বস্তু এইটো চক অঁ এই বস্তুটো মাতিব পাৰে বোলে বোলে মাতিব পাৰে আপুনি সুধিব পাৰে কথা সুধিব পাৰে ধৰ লেজু মাৰ টোকোন অঁ তোৰ গৃহস্থই মোক দি দিছে বোলে হয় আপোনাক দিছে তহঁতি এতিয়া মোৰ হলি নহয় বাৰু তই এতিয়া মোৰ হলি বোলে হয় আপোনাৰ এতিয়া তোৰ গৃহস্থৰ তোৰ লগত কোনো সম্পৰ্ক নাই
বোলে নাই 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 এটা গৃহস্থ যেতিয়া আপোনাক দি দিলে আপোনাৰ হ'ল এটা গৃহস্থৰ লগত সম্পৰ্ক সম্পৰ্ক নাই আচ্ছা মোৰ বাহিৰে ধৰক গৃহস্থ লৈ গৈছে ধৰ মাৰ মোৰ বাহিৰে তেতিয়া লেজিলে ধৰি মোৰ চকুডালে দুমদাপ পিটিবলৈ লাগিলে পিটিলে পিটৰ পিটৰ খোপত এতিয়া আৰু নালাগে বাঁহী নালাগে বাঁহী নালাগে বাঁহী বুলি পেলাই গুহাই দিলে গুহাই দিলোঁতে সি আহিলে ৰছিয়া দোকানো গুচি আহিলে ৰছিয়া দোকানো গুচি আহিলে নেকি ৰছিয়া দোকানো গুচি আহিলে নেকি ৰছিয়া দোকানো লৈ আহিলে লৈ আহি সি আহি ঘৰ পালেহি ঘৰ পাই পেলাই তেতিয়া ঘৰত আকৌ যোৱা বাঁহী বজাইছে বাঁহী বজাৰত আকৌ অফিচৰ কেইজনে আকৌ পালেহি তেতিয়া অফিচৰ কেইজনে ক'লে তেতিয়া কথা হ'ল নহয় বোলে কি কথা তুমি বাঁহীটো কেনেকৈ উদ্ধাৰ কৰিলা বোলে কেনেকৈ কেনেকৈ তোমাৰ কথা বা ভাল হ'ল আজিৰ পৰা তুমি সেনেকুৱা কাম নকৰিবা কাকো বাঁহীটো তোমাৰ বাঁহীটো কাকো নিদিবা তাৰপৰা সি ক'লে যে এটা কথা হ'ল মই ইয়াত থাকি মোৰ ভাল লগা নাই মোৰ স্বৰ্গখন চাবলৈ মন গৈছে গতিকে স্বৰ্গখন মোক তোমালোকে দেখুৱাব নোৱাৰানে তেতিয়া ইহ স্বৰ্গলৈ যাব নোৱাৰে নহয় অ' মানুহ স্বৰ্গলৈ যাব নোৱাৰে সেইবোৰ দেৱতাৰ কথাহে তহঁত যাব নোৱাৰ নহয় কেনেকৈ যাবি তই ইয়াতে থাকিব লাগিব স্বৰ্গলৈ যাব নোৱাৰি এই সৰুজনী আকৌ ভনীয়েক তাকটো দিয়া আছে বিয়া দিয়া আছে হেৰি কৰি গন্ধৰ্ব বিবাহ তেতিয়া সৰুজনীয়ে ক'লে বাইদেউ এই লৈ যাওঁচোন স্বৰ্গে আমাৰ তালৈকে লৈ যাওঁ চবকে আমি ভিতৰতে সোমাই থৈ দিম বাহিৰত নুলিয়াওঁ ভিতৰতে সোমাই থৈ দিম অঁ হ'ব তই যি মন কৈছ ল নহ'লে তেতিয়া তাক লৈ গুচি গ'ল স্বৰ্গলৈ লৈ গ'ল স্বৰ্গলৈ লৈ গ'ল লৈ পেলাই সেই অফিচৰ কেইজনী ঘৰতে যেনিবা তাক সি থাকে আৰু থাকে সদায় সদায় সিহঁতে যেনিবা ইন্দ্ৰৰ ওচৰত গৈ নাচ গান কৰেগৈ এনেকৈ থাকোঁতে থাকোঁতে এদিন সি ক'লে যে কথা এটা নহয়ও বোলে কি কথা এই তোমালোকে ইন্দ্ৰৰ আগত নাচ গান কৰা এই মোকো লৈ যাব নোৱাৰানে মোৰ অকণ চাবলৈ মন আছিলে কেনেকৈ নাচা চাবলৈ মন আছিলে তেতিয়া ডাঙৰ কেইজনী ক'লে ইছ ৰাম তই গৈ মৰনে তই গৈ মৰ তই মৰাৰ লগে লগে আমাকো ইন্দ্ৰই খতম কৰিব তই যাব নোৱাৰ তই ঘৰত থাক তেতিয়া এই সূৰ্যে কয় এ নহয় বাইদেউ লৈ যাওঁচোন আমি মাখি এটা কৰি থৈ দিম নঙলামুখত মাখি এটা কৰি থৈ দিম তেওঁ গান চাই থাকিব আমাকো নাচ গান চাই থাকিব আহিব সময়ত আমি লৈ গুচি আহিম কোনো ক'ব নোৱাৰিব ইন্দ্ৰই নেদেখিব এই বুলি পেলাই লৈ গ'ল লৈ গ'লে মাখি এটা বুলি কৰি পেলাই মোৰ দূৰমুখতে যেনিবা থ'লে থৈ পেলাই যেনিবা সেইটো নাচ গান কৰি আছে নাচ গান কৰি থাকোঁতে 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 এই সৰু যি ছোৱালীয়ে তাৰমানে তাৰ যিজনী ঘৈণীয়েক সেইজনী ভাবিলে মানুহটো বা আছেনে নাই কিবা গুলি নেকি আকৌ বা মাখি বুলি পেলাই কিবা খায়ে পেলাই নেকি এইবিলাক তেনেকৈ এনেকৈ চাওঁতেনে তাই গানৰ নাচৰ তাল ভাগি গ'ল যেতিয়া গান নাচত তাল ভাগি গ'ল ইন্দ্ৰই চব মন কৰ তাৰপৰা চব ৰৈ গ'ল এই কোনোবা মতা আছে এই মতা আছে এই কিয় পৰা এনেকুৱা কৰিব যা তই সাতখন গাঁৱৰ মাজত ধুমকে ধৰি পৰগৈ তেতিয়া তাই সাতখন গাঁৱৰ মাজত এটা ধুমকেতু হৈ পৰিলে ধুমকেতু হৈ পৰিলে পৰিলোঁতে তেতিয়া বাইকজনী মানে হেৰি হৈ গ'ল মানে বেয়া পাইছে এতিয়া কি হ'ব তাই তাইতো ধুমকেতু হৈ পৰিলেই আৰু এতিয়া কি হ'ব কি নহ'ব বুলি ভাবি ভাবি তেতিয়া সুধিলে ৰজাক কাকতিমিনতি কৰিলে যে মহাৰাজ কিবা এটা উপায় কৰক তাই দোষ হ'ল গতিকে দোষৰতো এটা উপায় আছে আমি আপোনাক কাপোৰ কাকতি কৰিছোঁ আপুনি তাইকনো কেনেকৈ জীৱ কি কৰিব উপায় এটা দিয়ক তাৰপৰা ইন্দ্ৰই ভাবিলে হয় কথাটো বাৰু তেতিয়া ক'লে বা হ'ব এটা কথা হ'ল বোলে কি কথা সাতখন গাঁৱৰ মানুহৰ মাজত তাই ধুমকেতু হৈ পৰিছে এক গতিকে একেদিনাখনেই হাল বাই একেদিনাখনেই গুটি সিঁচি সৰিয়হ সিঁচি একেদিনাখনেই পেৰি সাতকলৰ তেল উলিয়াব লাগিব সৰিয়হৰ তেল উলিয়াব লাগিব সেই সাতকলৰ তেল উলিয়ালে তাই উলিয়াই পেলাই তাই সেই ধুমকেতুটোৰ ওপৰত যেতিয়া পেলাই দিব বাকি দিব তেতিয়া তাই জীৱ তা তেতিয়া কৈছে যে মহাৰাজ কথা এটা হ'ল নহ'লে কি হ'ল একেদিনাখনে হাল বাই একেদিনাখনে সৰিয়হ সিঁচি এখন নগজেই তাত কেনেকৈ সৰিয়হ পেৰিব একেদিনাখনে মই কৈছোঁ
একেদিনাখনে হাল বাই, একেদিনাখনে সৰিয়হ সিঁচি, একেদিনাখনে পেৰি সাত কলৰ তেল উলিয়াব লাগিব। সাত কলৰ তেল উলিয়াই তাই সেই ধুমকেতুৰ ওপৰত যেতিয়া মানে দিব বাকী দিব তেতিয়া তাই দিব, তেতিয়া সিহঁত ঘৰলৈ আহিলে। আহি পেলাই এই বৰগৈখীয়াক ক'লে, এতিয়া কথা হ'ল নহয় বোলে কি হ'ল, এতিয়া ৰজাই এইটো কথা কৈছে, এই কথাটো তই এতিয়া সমাধান কৰিব লাগিব, তোৰ যে আছে এই ধৰজোৰ মাৰটোকোন, সেই ধৰজোৰ মাৰটোকোন তই ব্যৱহাৰ কৰিবি, তই গৈ সন্ন্যাসী ভেগ ধৰ, সন্ন্যাসী ভেগ ধৰি সেই সাতখন গাঁৱৰ মাজত অকণমান এজোপা বৰ ডাঙৰ গছ আছে এজোপা তলতে তই ফকীৰ হৈ বহি থাকিবি, ধ্যান কৰি বহি থাকিলে, বহি থাকি ৰাতি তই ধৰজোৰ মাৰটো লগাই দিবি, গোটেই গাঁৱত গোটেইবোৰ মানুহক বান্ধি মৰিয়াই কিবা হুলস্থুল লগাই দিবি, গৰু ছাগলী আকৌ কুকুৰ হেৰি নাই চব মানে হুলস্থুল লগাই দিবি। তাৰপিছত তেনেকৈ লগাওঁতে লগাওঁতে ইখন গাঁও সিখন গাঁও সিখন গাঁও হুলস্থুল যেতিয়া থাকিব নোৱাৰা হ'ব, তেতিয়া সেইপিনে মানুহে ইঘৰ সিঘৰকৈ খবৰ ল'বলৈ লওঁতেনে তোক দেখিব গছৰ তলত বহি থকা, দেখিলে তোৰ ওচৰত উপায় বিচাৰিব, কিবা চোৱাবলৈ আহিব, তেতিয়া তই এই কামটো কৰিবি, সাতখন গাঁৱৰ মানুহ লগাই হাল বাই সৰিয়হ গুটি সৰিয়হ সিঁচাই সৰিয়হ পেৰাবি, পেৰাই পেলাই তাইক উদ্ধাৰ কৰিবি। তেতিয়া সি আৰু সেইমতে আহিলে, আহি পেলাই এজোপা বৰ ডাঙৰ গছৰ তলত আৰু সি বহি আৰু একদম ধ্যানস্থ ধ্যান কৰি থাকে সদায়। ৰাতি হ'লে সেই ধৰজোৰ মাৰটোকোনক লগাই গোটেই গাঁওবিলাকত হুলস্থুল, মাৰপিট, হুলস্থুল, চিঞৰ বাকৰ ৰক্ষা নাই, মানুহ বাহিৰ ল'ব নোৱাৰে, গৰু ছাগলী গোহালিত থাকিব নোৱাৰে, হেমেলিত ৰক্ষা নাই, মানুহ ইঘৰে সিপাৰে সিঘৰলৈ যাব নোৱাৰে, এই ৰাতি পুৱাল মাত্ৰকে ইঘৰে সিঘৰে খবৰ, আজি এনেকুৱা তনকত হৈছিলেনে, আমাৰ এনেকুৱা হৈছিল, এই নহয় আমাৰ ঘৰতো নহয়, আমাৰ ঘৰতো তেনেকুৱা, সিটো বোলে আমাৰ ঘৰতো নহয় নহয়, এই দিনত হ'লে কথা বতৰা পাতিব পাৰে, ৰাতি হ'লে কোনো ক'তো যাব নোৱাৰে, ইখন গাঁও সিখন গাঁও সিখন গাঁও সাতখন গাঁৱৰ মাজত এইবোৰ হুলস্থুল লগায়। তেতিয়া আমাৰখন গাঁও ইটোৱে ভাবিলে যে আমাৰখন গাঁৱত হৈছে হয়, সেইখন গাঁৱত কেনেকুৱা বাৰু, তো সেইখন গাঁৱতো এনেকৈ খবৰ খাতি লৈ ফুৰাওঁ, বোলে আমাৰখন গাঁৱতো নহয়, আমাৰ সময়তো এনেকুৱা, এনেকৈ অহা যোৱা কৰি ইখন গাঁৱৰ পৰা সিখন গাঁৱলৈ মানুহ অহা যোৱা কৰি থাকোঁতে মানে সন্ন্যাসীক দেখিলে, অঁ বাবা এই সন্ন্যাসীয়ে কিবা জানে নেকি চোৱা বস্তিতা, এওঁ ওচৰলৈ যাওঁচোন বোল, এৰি পেলাই কিছু লোক গ'ল, গৈ পেলাই ক'লে যে বাবা কথা এটা হ'ল নহয়, বোলে কি হ'ল, আমাৰ গাঁৱত এনেকুৱা হুলস্থুল এটা হৈছে, গতিকে আপুনি কিবা মঁহ চঁহ চ পাৰেনে বা ইয়াৰ কিবা উপায় দিব পাৰেনে, আপুনি চাওকচোন বাৰু চিন্তা কৰি। তেতিয়া অঁ তোমালোকৰ এটা কথা হ'ল, এই আটাইখন সাতখন গাঁৱৰ যিখিনি মূল মানুহ, ভাল ভাল মানুহ যাৰ কথা শুনে সকলোৱে গাঁওখনৰ ভিতৰত, তেনেকুৱা মানুহ এই সাতখন গাঁৱৰ মানুহ মোৰ চলাই আহিবা, মই তাক মানে মঙৰ চঙৰ চোৱাই উপায়টো দিম। তেতিয়া বোলে হ'ব, সিহঁতে খবৰ খাতি দি আৰু প্ৰত্যেকখন গাঁৱৰ মূল মূল মানুহ মাতি আনি সন্ন্যাসী ওচৰলৈ লৈ গ'ল, সন্ন্যাসী ওচৰলৈ লৈ গ'ল, সন্ন্যাসীক ক'লে যে বাবা আমাৰ ৰাজ্যত এনেকুৱা হুলস্থুল, গতিকে আপুনি কিবা এটা উপায় দিব পাৰেনে, বা ৰ'বা মই চাই লওঁ কি হৈছে। সন্ন্যাসীয়ে পাজি পুচি মেলি মেলি চাই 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 চাই, অ তোমালোকৰ ইয়াত আমুক দিনাখন শনিবাৰ দিনাখন ইয়াতে ধুমকেতুতে পৰিছিলে, বোলে হয় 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 ধুমকেতুতে পৰিছে, ইমান সময় সময়টো দি দিছে ইমান সময়ত, বোলে হয় হয়, তেতিয়াহ'লে কথা এটা হ'ল নহয়, সেই ধুমকেতুটো পোৱাৰ পিছতেই তোমালোকৰ গাঁৱত এইবোৰ হুলস্থুল হৈছে হয়নে, বোলে হয় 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 ঠিক ধৰিছে, তেওঁ কেনেকৈ হ'ব, মই উপায় এটা দিব পাৰোঁ, তোমালোকে গোটেই সাতখন গাঁৱৰ মানুহ সহযোগ লাগিব, বোলে কি কৰিব লাগিব, সাতখন গাঁৱৰ মানুহ আমি গোটাম কি কৰিব লাগিব, যে এটুখীয়া জংঘল সাতখন মানুহে হাবি কাটি যাব, হাল বোৱাই বাই যাব, গুটি সিঁচাই সিঁচি যাব, তাৰপিছত গুটি সিঁচাৰ লগে লগে গছ গজি যাব, গাঁও ইপিনে ইফালে সিঁচি সিঁচি গৈ থাকিব, গছ গজি গজি গৈ থাকিব, ইপিনে ইফালৰখিনি পকি যাব, আকৌ মানুহ সাতোখন গাঁৱৰ মানুহ গোট খাই পেলাই সেইখিনি তেল পেৰিব, পেৰি পেলাই সাত কলত মিঠাতেল মোক যি দিয়ে তেতিয়া মই ধুমকেতুৰ ওচৰত পূজা কৰিম, পূজা কৰি মই ধুমকেতু উৰাই দিম, তেতিয়াৰপৰা তোমালোকৰ ইয়াত আৰু এইবোৰ বিঘিনি নাথাকে, বিঘিনি নাথাকে। তেতিয়া হয়নে হেৰি বাবা, বোলে অঁ এটা কথা হ'ল নহয়, বোলে কি হ'ল,
একেদিনাখনে হাল বাই একেদিনাখনে গুটি সিঁচি একেদিনাখনতো তাৰ নপকে তাকতো পেৰিব কেনেকৈ তেল কি কৰিব সেইটো চিন্তা কৰিব নালাগে মই কৈছোঁ হৈ যাব তোমালোকে কাম কৰা কাম কৰা হৈ যাব তোমাৰ এইবুলি ক'লে যেতিয়া ক'লে সেই গাঁৱৰ যিবিলাক মুখেল মুখেল মানুহ এটাইবোৰ চব দাৰ কোঠাৰ লৈ নাঙল চাঙল গৰু চৰু লৈ হাবি কটাই হাবি কাটি গ'ল হাল বোৱাই হাল বাই গ'ল গুটি সিঁচাই গুটি সিঁচি গ'ল গুটি সিঁচাৰ লগে লগে গজিয়েই গ'ল সিফালে গুটি হাল হাবি কাটি কাটি গৈ আছে হাল বাই বাই গৈ আছে গুটি সিঁচি গৈ আছে গুটি গজি আছে ইফালে কলা পকা দিছে পকিছে এনেকৈ হৈ আছে ইয়াৰ পৰা উঘালি উঘালিছে মৰাই মাৰিছে তেল প্ৰায় পিৰিছে এই একেদিনাখনৰ ভিতৰতে সাত কলহ তেল তেওঁলোকে উলিয়াই দিলে তেতিয়া উলিয়াই দি পেলাই সন্যাসীৰ ওচৰত নিলে যে বাবা এই সাত কলহ তেল মই আপোনাৰ আপোনাক দিলোঁ এতিয়া আপুনি কি কৰিব লাগিব এতিয়া তোমালোকৰ কাম নাই তোমালোক যাব পাৰা মই আজি ৰাতি মই এই ধুমকেতু মানে পূজা কৰিম পূজা কৰি এই সাত কলহ তেল মই ঢালি মই ধুমকেতু উৰাই দিম কেতিয়াবা তোমালোকৰ ইয়াত আৰু কোনো হাই কাজিয়া একো নাথাকে আৰু শান্তিৰে থাকিব পাৰিবা তাৰপৰা বোলে নহয় আমি থাকিব পাৰিম নে তোমালোকে থাকিব পাৰিলেও ভয় কৰিব পাৰা গতিকে যিবিলাক হাঁহিয়াল মানুহ যি আছে এইবিলাক দুই এজন থাকিব পাৰে চাব পাৰে তেওঁলোকৰ পৰা হ'ব এইবিলাক হাঁহিয়াল হাঁহিয়াল কেইজনমান আহি তাতে যেনিবা এইটো চাহ দিলে নালাগে নিদিলে নালাগে মই নাখালোঁ হে নাখালোঁ হাঁহিয়াল হাঁহিয়াল মানুহ দুজনমান থাকিলে ৰাতি সি সেই ধুমকেতুৰ ওচৰলৈ গৈ কিবাকিবি তন্ত্ৰ মন্ত্ৰ কিবাকিবি কৰি দেখুৱাইছে দেখুৱাই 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 সেই তেল ঢালিলে এক কলহ এক কলহ যেতিয়া তেল ঢালিলে ধুমকেতুটো কপিবলৈ লাগিলে দুকলহ যেতিয়া ঢালিলে তাৰ অকণমান দীঘলীয়া চিঘলীয়া এনেকুৱা হ'ল তাৰ তৃতীয় কলৰ অংগ হাত ভৰিবিলাক হ'ল তৃতীয় কলত এনেকৈ সাত কলহ যেতিয়া ঢালি দিলে সম্পূৰ্ণ অপচৰ্যী হৈ পৰিল যেতিয়া সম্পূৰ্ণ অপচৰ্যী হৈ গ'ল তেতিয়া সি সেই বাঁহীটো বজাই দিলে বাঁহীটো বজাই দিয়াৰ লগে লগে অপচৰ্যীজনী পাই গ'লহি অপচৰ্যীজনী পাই গৈ সিহঁতৰ ৰথত ভনীয়েক উঠাই তাকো উঠাই লৈ গুচি গ'ল ই উঠাত এটা আৰু লৈ গুচি গ'ল গৈ পেলাই স্বৰ্গ পোৱালৈকে ধুমকেতু উৰাই দিলে আৰু স্বৰ্গ পোৱালৈকে স্বৰ্গত গৈ আছে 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 পাছদিনাখন আকৌ তাই মানে তাত নাচিবলৈ গৈছে নহয় নাচিবলৈ গৈছে নহয় গতিকে ৰজাই দেখিলে তাই আৰু এই কোনে উদ্ধাৰ কৰিলে তেতিয়া কৈছে যে মহাৰাজ তাই যিটো মানুহ তাই মানুহটোৱে তাইক উদ্ধাৰ কৰিলে মানুহটো ক'ত আছে বোলে আছে ইয়াতে আমাৰ ইয়াতে আছে মাতিছে বুলি ক'বা তাৰপৰা সেই নাচ গান কৰি গ'ল গৈ পেলাই ক'লেগৈ যে তোমাক ৰজাই মাতিছে তেতিয়া তেওঁ গ'ল বৰগীয়া গৈ পেলাই যেতিয়া খুলিলে ৰজাই ইন্দ্ৰ ৰজাই সুধিলে যে তুমি এই সৰুজনী অপেশ্বৰী তুমি উদ্ধাৰ কৰিলা বোলে হয় মহাৰাজ কেনেকৈ উদ্ধাৰ কৰিলা সি তেতিয়া গোটেই বিতং ঘটনাটো কৈ দিলে ফুল পোৱাৰ পৰা ধৰি লৈ ধৰিজোৰ মাতং কেনেকৈ পালে সৰিয়হনো কেনেকৈ মানে সাত কলৰ তেল গোটালে এইবিলাক চব কৈ দিলে কৈ দিয়াৰ পিছত আৰু তেতিয়া ৰজাই বোলে ঠিক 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 তুমি বৰ বুদ্ধিয়ক মানুহ তুমি বৰ ধুনীয়া মানুহ গতিকে তুমি আৰু মৃত্যুলৈ যাব নালাগে গতিকে তুমি এই ৰাজ্যতে তুমি উঠি ৰজা হোৱা আৰু মই বহি ৰজা হ'ম এই ৰাজ্যতে স্বৰ্গতে নালাগে এই তেওঁক স্বৰ্গতে তেওঁক উঠি ৰজা পাতিলে আৰু ইন্দ্ৰ বহি ৰজা হৈ স্বৰ্গ কাৰ্যটো ইমানেই